পাছত এবাৰ যদি মানুহে খেদে এবাৰ আকৌ হাতীয়ে লয় চুচা। উৰিষ্যাৰ ময়ূৰভঞ্জত দেখিবলৈ পোৱা গ'ল এই দৃশ্য। পথাৰত সজাল ধৰা ধান খাই তহিলং কৰা বন্যহস্তিক এতিয়া এনেদৰে মৰণত শৰণ লৈ খেদিছে ৰাইজে। বন বিভাগৰ কোনো সহায় অবিহনে এনেদৰে হাতী খেদাৰ চেষ্টা চলাইছে ময়ূৰভঞ্জৰ ৰাইজে। কেৱল হাতত এটা লাঠি লৈ অঞ্চলটোৰ ৰাইজে খেদিছে হাতী। এবাৰ যদি ৰাইজে খেদিছে আনবাৰ আকৌ বনৰীয়া হাতীয়ে চুচা লৈছে ৰাইজলৈ। এইবাৰ বাৰু হাতী খেদাৰ চেষ্টা চলাইছে যদিও অঞ্চলটোৰ পৰা আঁতৰ হোৱা নাই বন্যহস্তিৰ জাকটো। দিনৰ পোহৰত জনাঞ্চলৰ সমীপৰ হাবিত থাকি নিশা হলে জনাঞ্চলত প্ৰৱেশ কৰি খেতি পথাৰত ধান খাই তহিলং কৰে হাতীৰ এই জাকটো। দৃশ্য আমি এই মুহূৰ্তত দেখুৱাইছো। এইদৰে ৰাইজে যদি হাতী খেদিছে কিন্তু হাতীয়েও ৰাইজক খেদা দেখিবলৈ পোৱা গৈছে। হাতী মানুহৰ খেদা খেদিৰ এই দৃশ্য কেমেৰাত বন্দী হৈছে। উৰিষ্যাৰ ময়ূৰভঞ্জত হাতী মানুহৰ সংঘাতৰ সৃষ্টি হৈছে। খাদ্য সন্ধানত ওলাই আহিছে হাতী বৃহৎ জাক আৰু এইদৰে খেতি পথাৰ খাই তহিলং কৰিছে। নিশাৰ ভাগতে জনাঞ্চলত প্ৰৱেশ কৰে যাৰ ফলত ৰাইজ আতংকিত হৈ পৰিছে, সন্ত্ৰাসিত হৈ পৰিছে, সন্ত্ৰাসৰ সৃষ্টি কৰিছে। ৰাজপথৰ ওপৰেদিও এনেদৰে হাতী পাৰ হৈছে। হাতী চাবলৈ অসংখ্য লোক তাত উপস্থিত হৈছে আৰু ৰাইজে হাতী খেদিবলৈও চেষ্টা কৰিছে কিন্তুতো ওলোটাই হাতীয়েহে ৰাইজক খেদিছে। দেখো মঙ্গলদৈত আৰম্ভ হল 40 সংখ্যক শ্ৰী শ্ৰী ৰাস উৎসৱ। এইবেলিৰ মঙ্গলদৈ ৰাসত বিশেষ আকৰ্ষণ হ'ল বৃহৎ আকাৰৰ গৰুড় পক্ষী। 11 দিনীয়াকৈ অনুষ্ঠিত হ'বলগীয়া ৰাসোৎসৱত বিস্তৃত আড়ম্বৰপূৰ্ণভাৱে উদযাপিত হ'ব ধৰ্মালোচনী সভা, কবি সন্মিলন আৰু বিভিন্ন কৃষ্টি সংস্কৃতিৰ পৰিসৰ হ'ব মঙ্গলদৈ ৰাসোৎসৱত। আজি উলিওৱা হয় বনাৰ্য সাংস্কৃতিক শোভাযাত্ৰা। শোভাযাত্ৰা ফ্লেগ অফ কৰি উদ্বোধন কৰে দৰঙৰ আৰক্ষী অধীক্ষক অমৃত ভূঞে। শোভাযাত্ৰাত অংশ লৈ অসম সাহিত্য সভাৰ সভাপতি ডক্টৰ পৰমানন্দ ৰাজবংশী, সহস্ৰাধিক যুৱক যুৱতী, পুৰুষ মহিলা, ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে। সাংস্কৃতিক শোভাযাত্ৰাত সমাহাৰ ঘটিল বিভিন্ন কৃষ্টি সংস্কৃতি। নিশ্চিতভাৱে মঙলদৈ যি 11 দিনীয়াকৈ অনুষ্ঠিত কৰা ৰাসৰ আজি দ্বিতীয় দিন আৰু দেখিবলৈ পোৱা গৈছে আজি যি সাংস্কৃতিক শোভাযাত্ৰা উলিয়াইছে আৰু সাংস্কৃতিক শোভাযাত্ৰা ইতিমধ্যে আৰক্ষী অধীক্ষক মহোদয়ে দৰং জিলা আৰক্ষী অধীক্ষক মহোদয়ে শুভাৰম্ভ কৰিছে। আমি এবাৰ দৃশ্য দেখুৱাইছোঁ, পৰিৱেশ দেখুৱাইছোঁ। সন্মুখত ৰাধাকৃষ্ণক আগত লৈ এনেধৰণে শোভাযাত্ৰা তেওঁলোকে উলিয়াইছে। তাৰপিছত ৰমেশে দেখুৱাব মঙলদৈ 40 সংখ্যক ৰাস মহোৎসৱ আৰু ৰাস মহোৎসৱত কৰিছে ব্যাপক আয়োজন। আৰু যিহেতু আজি দ্বিতীয়টো দিন আৰু আজি পুৱাৰে পৰা সকলো ওলাই আছে, সকলো ওলাই তেওঁলোকে অংশগ্ৰহণ কৰি অনুষ্ঠান অংশগ্ৰহণ কৰিছে আৰু আমি দৃশ্য দেখুৱাইছোঁ। ৰাস মহোৎসৱৰ ব্যাপক আয়োজন আৰু আজি দেখিবলৈ পোৱা গৈছে সাংস্কৃতিক শোভাযাত্ৰাৰ শুভাৰম্ভ কৰিছে আৰক্ষী অধীক্ষক অধীক্ষক মহোদয়ে। আমি কথা পাতি যত্ন কৰিম। মানে খুব ভাল লাগিছে এটাই আমাৰ আজি মঙলদৈ ৰাস আজি শোভাযাত্ৰাটো উদ্বোধন কৰিব পাৰি, ভাল লাগিছে আৰু শান্তিপূৰ্ণভাৱে যাব চব। থেংক ইউ। আৰু সেইধৰণে আমি কথা পাতি যত্ন কৰিম আৰু লোক আছে কি ক'ব ৰাসৰ ব্যাপক আয়োজন। হয়, ৰাসৰ আয়োজন ঠিকে চলি আছে। আমাৰ 40তম ৰাসৰ আয়োজন চলি আছে। এতিয়া আমাৰ সাংস্কৃতিক শোভাযাত্ৰা আৰম্ভ হৈছে। আমাৰ আজিৰ যি উদ্বোধক অসম সাহিত্য সভাৰ সভাপতি ডক্টৰ পৰমানন্দ ৰাজবংশীদেৱে উদ্বোধন কৰিব। আমি তেখেতক চাকিৰেছৰ পৰা আদৰি লৈ আহিম আৰু এই বিশাল শোভাযাত্ৰাত আমাৰ দৰঙীয়া কলাকৃষ্টি যি আছে সেইবিলাক আমি প্ৰদৰ্শন কৰি যাম আৰু ব্যাপকভাৱে ৰাইজৰ সহায়েৰে আমি আশা কৰিছোঁ যে 11 দিনীয়া ৰাসোৎসৱ আমাৰ অতি সুন্দৰ হ'ব আৰু ৰাইজে আমাৰ আঁকোৱালি ল'ব আৰু মঙলৰ পৰা এটা ভাল বাৰ্তা এটা বাহিৰলৈকে গুচি যাব, গোটেই অসমলৈকে গুচি যাব। তাকে আশা কৰি আমি আমাৰ বিষ্ণু মন্দিৰ প্ৰাংগণৰ পৰা এই আমি যাত্ৰা কৰিছোঁ। আশা কৰিছোঁ ৰাইজৰ সহাৰিয়ে আমাক নতুন এক আশা এটা আমালৈকে কঢ়িয়াই লৈ আহিব। ধন্যবাদ জনাইছোঁ আৰু এবাৰ দৃশ্য দেখুৱাইছোঁ, আমাক পৰিৱেশ দেখুৱাইছোঁ, তাৰপিছত ৰমেশে দেখুৱাইছে এয়া মঙলদৈ যি 40 সংখ্যক ৰাস মহোৎসৱ আৰু ৰাস মহোৎসৱে ব্যাপক আয়োজন দেখিবলৈ পোৱা গৈছে। তেনেদৰে সাংস্কৃতিক শোভাযাত্ৰা উলিয়াইছে, বৃহৎ শোভাযাত্ৰা, সকলোৱে অংশগ্ৰহণ কৰিছে। দৰঙী যি লোককৃষ্টি অংশগ্ৰহণ কৰিছে, আহতীসকলে অংশগ্ৰহণ কৰিছে, যুৱক যুৱতীসকলে অংশগ্ৰহণ কৰিছে। এক সুন্দৰ পৰিৱেশ আমি দৃশ্য দেখুৱাইছোঁ। কি ক'ব
মঙ্গলৈ ৰাস এটা চলিত উৎসৱ ৰাস এই ৰাসে আমাৰ গোটেই দৰংবাসীক একতা আৰু শান্তি সম্প্ৰীতি বাণী প্ৰচাৰ কৰা হৈছে একতা আৰু শান্তি সম্প্ৰীতিৰে আমি গৈ আছোঁ আৰু ক্ৰমে ক্ৰমে ৰাসৰ পৰিসৰ ডাঙৰ হৈছে প্ৰথমে আজি তিনিদিনীয়া আছিল তাৰপিছত পাঁচদিনীয়া সাতদিনীয়া নদিনীয়া এতিয়া এঘাৰদিনীয়া আজি হৈছে ইয়াত বিভিন্ন ধৰণৰ সাংস্কৃতিক অনুষ্ঠান হ'ব নিশ্চয়কৈ আমি এবাৰ দৃশ্য দেখুৱাই লৈছোঁ কাৰণ ওচৰত ৰমেশে দেখুৱাব সামগ্ৰী পৰিৱেশ সকলোৱে অংশগ্ৰহণ কৰিছে সকলো ওলাইছে আৰু যি এঘাৰ দিনীয়াকৈ অনুষ্ঠিত কৰা ৰাস মহোৎসৱৰ আজি দ্বিতীয় দিনা দেখিবলৈ পোৱা গৈছে সুন্দৰভাৱে সকলো ওলাইছে আৰু যিহেতু উজনি অসমত দেখিবলৈ পোৱা যায় মানুহৰ ৰাস সমান্তৰালভাৱে নামনি অসমত মৃন্ময় মূৰ্তিসমূহ দেখিবলৈ আৰু সকলো ওলাই অহা দেখিবলৈ পোৱা গৈছে মৃন্ময় মূৰ্তি চাবৰ কাৰণে আৰু প্ৰায় 4,000+ মৃন্ময় মূৰ্তি এইবাৰ জীৱন্ত ৰূপ দিয়া হৈছে এই মঙলৈ সনাতন ধৰ্ম আৰু এই মুহূৰ্তৰ ব্ৰেকিং নিউজ ৰন্ধনকৰ্মীসকলে শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ ঘৰ ঘেৰাও কৰিছে আমি পোনপটীয়া দৃশ্য দেখুৱাওঁ আমাৰ সাংবাদিক হীৰক আছে এই মুহূৰ্তত আমি দেখুৱাইছোঁ শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ ঘৰ ঘেৰাও কৰিছে ৰন্ধনকৰ্মীসকলে আৰু ইতিমধ্যে আমি জনাই গৈছিলোঁ যে এন জি অ'ৰ দায়িত্ব দিয়া হৈছিল মধ্যাহ্ন ভোজনৰ ৰন্ধনকৰ্মীসকলে হীৰক আপোনাৰ ওচৰলৈ আহিছোঁ হীৰক হয় বাপৰে ইতিমধ্যে ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ আৰু ৰেল অৱৰোধ কৰাৰ পিছত ইতিমধ্যে আজি সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ যি বাসগৃহ আছে জি এছ এফৰ বৰাচাৰ পিছত থকা যি বাসগৃহ আছে বাসগৃহ ঘেৰাও কৰিছে মধ্যাহ্ন ভোজন কৰ্মচাৰীসকলে আৰু এই মুহূৰ্তত দেখিব পাইছে যে সমগ্ৰ জি এছ এফটো ইতিমধ্যে যিসকল ৰন্ধনকৰ্মী আছে সেই ৰন্ধনকৰ্মীসকলে প্ৰতিবাদ সাব্যস্ত কৰাৰ বাবে সেই স্থানত জি এছ এফৰ যি মূল পথ আছে সেই মূল পথৰে যান যত অহা যত যথেষ্ট অসুবিধা পৰিলক্ষিত হোৱা দেখিবলৈ পোৱা গৈছে আৰু ৰন্ধনকৰ্মীসকল যিহেতু আমি বাতৰি সম্প্ৰচাৰ কৰি আহিছোঁ যে বেচৰকাৰী খণ্ড গটোৱাৰ বাবে তেওঁলোকে দীৰ্ঘদিনে বা প্ৰতিবাদ সাব্যস্ত কৰি আছে আৰু যাৰ ফলত তেওঁলোকৰ 10,000+ যি ৰন্ধন কৰ্মচাৰী আছে যিসকল প্ৰাথমিক আৰু উচ্চ প্ৰাথমিক বিদ্যালয়ৰ মধ্যাহ্ন ভোজন ৰন্ধনীয়া সহায়িকা তেওঁলোকৰ যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে আৰু কিন্তু এই ক্ষেত্ৰত ক'ব লাগিব যে যিহেতু মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিছে যে এমাহলৈ বন্ধ ৰখাৰ এন জি অ' ব্যক্তিগত এন জি অ'ক বন্ধ ৰখাৰ নিৰ্দেশ প্ৰদান কৰিছে কিন্তু তাৰ পৰিলক্ষিত তেওঁলোকৰ যিহেতু চাকৰি তেওঁলোকে ভয় শংকাত ভুগিবলগীয়া হৈছে আৰু তাৰ ফলত তেওঁলোকে এনেদৰে ওলাই আহিছে আৰু যিসকল ৰন্ধনকৰ্মী আছে তেওঁলোকৰ এটা কথা পাতিম আজি আপোনালোকে যিহেতু শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ ঘৰ ঘেৰাও কৰিছে এই মুহূৰ্তলৈকে কোনো তেওঁ ওলাই অহা নাই তাৰ পৰিলক্ষিত আপোনালোকে আজি জি এছ এফৰ বা সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ ঘৰ ঘেৰাও কৰিছে কি ক'ব প্ৰথম আমি শিক্ষামন্ত্ৰী ওলাই নহালৈকে আমি দিনৰ দিনটো ধৰি লাগে বছৰ ধৰি আমি ইয়াত বহি থাকিম আমি ইয়াৰ পৰা উঠি নাযাওঁ কিয়নো শিক্ষামন্ত্ৰীক আজি আমাক বিচাৰ কৰি দিব লাগিব শিক্ষামন্ত্ৰীয়ে ক'ত শুনিছিলে আমাৰ আই মাতৃসকলে বি দিব বুলি আমাক আজি সেই বিচাৰটো লাগিব আমি 1,17,000 ৰান্ধনি আমি আনিছোঁ আৰু আমাৰ আহি আছে এতিয়া পাবহি গতিকে আমি ৰান্ধনি লৈ আহিছোঁ কোনগৰাকী ৰান্ধনীয়ে কৈছিলে বি দিম বুলি সেই ৰান্ধনীগৰাকীক দেখাই দিব লাগিব কোন এন জি অ' ড্ৰাইভাৰে কৈছিলে তেখেতক বি দিব বুলি সেই ড্ৰাইভাৰটো আমাক লাগিব যেতিয়ালৈকে আমাক নিদিয়ে আনি নিদিয়ে আমি তেতিয়ালৈকে ইয়াত বহি থাকিম আৰু আমাক ন্যায় লাগে এইটো মুহূৰ্তত আমাক ন্যায় লাগে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কি কৰিছে একমাহলৈকে তদন্ত দিছে আৰু একমাহ হৈ যোৱাৰ পিছত কি ক'ব আমাৰ ৰান্ধনীসকলে এইটো ভুৱা প্ৰচাৰ চলাইছিলে সেইটো কাৰণে কি হ'ল এই আমাৰ ষ্টুডেণ্টখিনি বেমাৰ হৈছিলে গতিকে এইবোৰ চব একো ভাওনা বিজেপি চৰকাৰখন গোটেইখন ভিকু ভাওনা গতিকে আমি কেতিয়াও মানি নলওঁ আমি ইয়াতে বহি থাকিম আজি মুখ্যমন্ত্ৰী যি আশ্বাস দিছে আশ্বাসত আপোনালোকে সন্তুষ্ট নহয় আমি নহয় আমাক কিয়নো আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ আশ্বাস কোনো পৰ্যায়ে মানি নলওঁ কিয়নো তেখেতে বহিষ্কাৰ বাহিৰা দেশৰ এটা এন জি অ'ক আনি অসমৰ সুন্দৰ সাংস্কৃতিক অসমখনক বেআইনমতে কাম কৰিছে গতিকে তেওঁ এজন অসমৰ যুৱক অসমৰ এজন প্ৰাণদণ্ড তেওঁ শিক্ষাগত মানদণ্ড শেষ কৰি পেলাইছে গতিকে যিখিনি নেকি কাম কৰিছে শিক্ষাগত গুণগত গোটেইখিনি কাম তেওঁ বেআইনমতে কাম কৰিছে গতিকে অসমৰ সমাজপ্ৰেমিক এই মহিলাখিনিক নিৰাপত্তা নিদি তেখেতে আজি বাহিৰা সংস্থাপন গোপনে আনি 1 নৱেম্বৰ তাৰিখে খাদ্য বিতৰণত ব্যৱস্থাত লগাইছে গতিকে আমি কাৰ্যসূচী লৈছোঁ অনিৰ্দিষ্ট কাললৈকে যেতিয়ালৈকে শিক্ষামন্ত্ৰীয়ে আমাৰ সদৌ অসমৰ যিখিনি ৰান্ধনি সন্থাৰ মেইনখিনি আমাক যিখিনি নেকি দিব লাগে তথ্য সহকাৰে যদি আমাক লিখিত সহকাৰে আমাক চৰকাৰৰ গৃহীতকৰণ কৰি নিদিয়ে তেতিয়ালৈকে আমাৰ দাবী পূৰণ কৰি নিদিয়ে তেতিয়ালৈকে আমি এই আন্দোলনৰ কাৰ্যসূচী লৈ থাকিম পিছত আপোনালোকৰ কেনেধৰণৰ কাৰ্যসূচী যদি আপোনালোকে ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰিছিল তাৰ ৰেল অৱৰোধ কৰিলে ইয়াৰ পিছত আপোনালোকে আজি সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ ঘৰ ঘেৰাও কৰিছে ইয়াৰ পিছত কি কাৰ্যসূচী হ'ব আপোনালোকৰ ইয়াৰ পিছত আমি জনতা ভৱন অৱৰোধ কৰিম আৰু ৰেল অৱৰোধ কৰিম কিন্তু তেখেতে এনেকুৱা ভুল স্বীকাৰ কৰিছে এনেকুৱা মানে অমান্তিকৰ কথা কৈছে যিটো নেকি ৰন্ধনকৰ্মীক কৈছে এ যে ভলণ্টিয়াৰশ্বিপ কিয় এ যে ভলণ্টিয়াৰশ্বিপ তেওঁ এখন অসম চৰকাৰ গৃহীত এখন ৰন্ধনশাল দিছিলে চৰু কেৰাহী দিছিলে এপ্ৰন দিছিলে এখন চাৰ্কুলাৰ দিছিলে গতিকে বিদ্যালয়ৰ আৰু অসম চৰকাৰৰ চাৰ্কুলাৰ মতে যি ৰন্ধনকৰ্মী আজি আহি এইখিনি কাম 15 বছৰ কৰি যোৱাৰ পিছত
তেখেতে গোপনে কিয় আজি বহি বাহিৰা দেশৰ এটা সংস্থাপন আনি ইয়াত যে আমাৰ খাদ্য বিতৰণ কৰিবলৈ ব্যৱস্থা কৰি দিলে, তেওঁ কিয় অসমৰ মানুহৰ তেজ নাই নেকি? হা, অসমৰ মানুহৰ শিক্ষাগত গুণানন্দ নাই নেকি? তেওঁ মানৱপ্ৰিয় নহয় নেকি? তেওঁ কি প্ৰকৃততে, তেওঁ কোন যুৱক, তেওঁ অসমৰ কোন প্ৰতিদ্বন্দী? বাইদেউ, আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু 15 বছৰ ধৰি আপোনালোকে এই কামৰ লগত জড়িত হৈ আছিল, তাৰপিছত আপোনালোকে এদিন কৈ দিয়া হ'ল যে আপোনালোকৰ ব্যক্তিগত প্ৰতিষ্ঠান দিয়া হ'ল আৰু যি খাদ্য প্ৰদান কৰিছে ছাত্ৰ ছাত্ৰী অতি নিম্নমানৰ, তাৰ পৰিলক্ষিতত আপোনালোকে যিহেতু প্ৰতিবাদ সাব্যস্ত কৰিছে, কি ক'ব? অঁ, তাৰ প্ৰতিবাদ সাব্যস্ত হৈছে। আজি তিনিচুকীয়া বহুতখিনি শিশু আমাৰ হস্পিটেলত হৈছে আৰু লখিমপুৰ কাজিৰঙা ৰঙাজানতো বহুত শিক্ষাৰ্থী মানে হস্পিটেলত পৰি আছে আৰু লখিমপুৰ চিনাতলীয়া 8 নম্বৰ বাগানতো গোটেই শিক্ষকবিলাক ছাত্ৰীবিলাকে আহি পিনি হস্পিটেলত পৰি আছে। তেনে শিশু এদিন খাদ্য খাই তেনেকুৱা অৱস্থা আছে। গোটেই উৰে জীৱন যদি এই মিড ডে মিলটো দি থাকিবলৈ হয় তেতিয়াহ'লে আমাৰ শিশুবিলাক আমাৰ বুকৰ মাজৰ পৰা আমি হেৰুৱাব লাগিব। তাকে শিকাম। এনেদৰে দেখিব যে প্ৰতিবাদ সাব্যস্ত কৰা আৰু শোকত ভাঙি পৰিছে যিহেতু তেওঁলোকৰ যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে আৰু তেওঁলোকে যিহেতু এখন ঘৰ, আপোনালোকে যিহেতু এখন ঘৰ পোহপাল কৰি দি আছিলে, তাৰপিছত আপোনালোকক যিহেতু কৈছে যে ব্যক্তিগত প্ৰতিষ্ঠানত দিয়া হৈছে, যথেষ্ট অসুবিধা। আমি বহুতখিনি কষ্ট পাইছোঁ। আজি 15টা বছৰে আমি চৰকাৰৰ মুখলৈ চাই আছিলোঁ যিহেতু নেকি আমাৰ এটা নিৰাপত্তা দিব, আমাৰ মহিলাসকলৰ কাৰণে এটা সুৰক্ষা কৰিব, কিন্তু এইখন চৰকাৰে আমাৰ ফালে এষাৰো মাত মাতিবলৈ তেওঁলোকৰ আহৰি নাই। যিহেতু নেকি আমি 15টা বছৰে কাম কৰি অহাৰ পাছত আজি যে আপোনালোকে এমাহ এক সপ্তাহৰ ভিতৰতে কিমান ল'ৰা ছোৱালী মৃত্যুমুখত পৰিবলগীয়া হৈ গৈছে, হস্পিটেলত ভৰ্তি হৈছে, কিন্তু আমি যে ইমান বছৰ খাদ্য দিছোঁ ক'ত আমাক পাইছে? আমি মাতৃতুল্য কাম কৰি অহা স্বত্তেও তেওঁলোকে আমাৰ কি আমাৰ এষাৰো মাত মাতিবলৈ দিয়া নাই যে আমাৰ মহিলাসকলে কি কৰিম এতিয়া, আমাৰ নিৰাপত্তা কি হ'ব, আমাৰ সুৰক্ষা কি হ'ব? তেওঁলোকে যে ল'ৰা ছোৱালী বেমাৰত পৰিছে তাৰ বাবে ব্যৱস্থা কৰিছে যে এমাহৰ কাৰণে স্থগিত কৰি তদন্ত দিছে। গতিকে এইটো আমি শিক্ষামন্ত্ৰী মুখ্যমন্ত্ৰীৰ আমি কথা আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ। আমাৰ ৰান্ধনীসকলৰ কি ব্যৱস্থা কৰিছে? হা, আজি আমি ইমান কষ্ট কৰি মাতৃয়ে মাতৃতুল্য কাম কৰিছোঁ, গতিকে তেওঁলোকৰ জানো ভগ্নী আইসকল নাই নেকি? আমি এই মহিলাসকলে আমি ৰাতিপুৱা 9 বজাৰ পৰা বিয়লি 2 বজালৈকে 2:30 বজালৈকে আমি কাম কৰোঁ, এনেস্থলত ক'ত আজি তেওঁলোকৰ মাত কি নাই নেকি? আমাৰ সুৰক্ষাৰ ব্যৱস্থা কি কৰিলে মন্ত্ৰীসকলে? যেতিয়ালৈকে শিক্ষামন্ত্ৰী ডাঙৰীয়া আহি লিখিত নিদিয়ে যে এন জি অ' গ'ল আৰু এইকেইজন মানুহে কৈছিলে যে এই খাদ্যত বি দিব বুলি, তেতিয়ালৈকে আমাৰ এই বিচাৰ লাগিব, তেতিয়ালৈকে আমি ইয়াত বহি থাকিম। যেতিয়ালৈকে শিক্ষামন্ত্ৰী আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়া আহি আমাক নকয় আমি মানিলোঁ। এদিন সেইদিনা কি কৈছে, বহিষ্কাৰ হোৱা সংগঠনৰ এটা নেতাৰ লগত বহিছে, সেইটো আমাৰ ৰান্ধনি নহয়, আমাৰ সংগঠনৰ পৰা উলিয়াই দিছিলোঁ তেখেতক, সেইটো আমি পি এজনক কৈ আহিছিলোঁ, এইটো আমাৰ সংগঠনৰ নহয়, আমাৰ ওচৰত লেটাৰ আছে। তাৰপিছতো কি কৰিলে শিক্ষামন্ত্ৰী ডাঙৰীয়া 4 তাৰিখে বহিষ্কাৰ হোৱা এটা সংগঠনৰ লিডাৰৰ লগত বহিছে। গতিকে আমাৰ কথা, আমাৰ আইসকলৰ কথা কিনোমতে মানিয়ে নলয়। যেতিয়ালৈকে শিক্ষামন্ত্ৰী ডাঙৰীয়া আহি ইয়াত মাত নামাতে তেতিয়ালৈকে আমি ইয়াৰ পৰা নাযাওঁ। ধন্যবাদ থাকিল। এনেদৰে দেখিবলৈ পোৱা গৈছে যে যিহেতু জি এছ অ'টোৰ যি মূল পথছোৱা, সেই পথছোৱা ইতিমধ্যে আবদ্ধ কৰি পেলাইছে আৰু সমগ্ৰ, আৰু ক'ব লাগিব যে আজি শিক্ষামন্ত্ৰী বাসগৃহ ঘেৰাও কৰিছে। এই মুহূৰ্তত দেখিব পাইছে যে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা যিসকল ৰান্ধনি আৰু সহায়িকা আছে, সেই ৰান্ধনি আৰু সহায়িকাসকলে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু ইয়াৰ পূৰ্বে তেওঁলোকে যিহেতু ৰাষ্ট্ৰীয় ঘাইপথ আৰু ৰেল অৱৰোধ কৰিছিলে দেখিবলৈ পোৱা গৈছিল। আৰু এই মুহূৰ্তত মূল যি দুৱাৰ আছে, সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ মূল যিখন গেট আছে, সেই গেটখন ইতিমধ্যে বন্ধ কৰি দিয়া হৈছে আৰু আৰক্ষী মোতায়েন কৰা হৈছে। আৰু তেওঁলোকৰ এটা স্পষ্ট কথা যে যি মুহূৰ্তলৈকে মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্য এই স্থানলৈ নাহে আৰু লিখিত তেওঁলোকৰ প্ৰতিবেদন লিখিতভাৱে প্ৰতিবেদন নিদিয়ে, তেনেস্থানলৈকে তেওঁলোকে এনেদৰেই প্ৰতিবাদী কাৰ্যসূচী সাব্যস্ত কৰিব বুলি কৈছে। আৰু এই মুহূৰ্তত দেখিছে যে সমগ্ৰ জি এছ এৰ যি মূল পথ আছে, সেই মূল পথছোৱাত ইতিমধ্যে আবদ্ধ হৈ পৰিছে আৰু সকলোৱে এটা শ্লোগান যে শিক্ষামন্ত্ৰী হুঁচিয়াৰ বা ব্যক্তিগত খণ্ডৰ যি এন জি অ' আছে, সেই এন জি অ'ৰ বাহিৰ কৰিব লাগে, এনেদৰে শ্লোগান দি তেওঁলোকে ইতিমধ্যে উত্তাল পৰিৱেশৰ সৃষ্টি কৰিছে। পাপৰি হিৰক, আৰু এটা কথা, শিক্ষামন্ত্ৰীগৰাকীয়ে এই অভিযোগ উত্থাপন হোৱাৰ পাছতে বা যেতিয়া বাহিৰৰ এন জি অ'ক এই দায়িত্ব দিয়া হৈছিল, তাৰপাছত যিমান অভিযোগ উত্থাপিত হৈছিল, তেওঁ এটা কথা কৈছিল যে নিজা স্বাৰ্থ, তেওঁলোকে ইয়াত নিজা স্বাৰ্থ আছিল, ৰন্ধনকৰ্মীসকলৰ নিজৰ স্বাৰ্থ আছিল বা সেই বিদ্যালয়খনৰ যিকোনো এখন বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ নিজা স্বাৰ্থ আছিল, যিসমূহ সামগ্ৰী তালৈ আহে সেই ক্ষেত্ৰত যিসকল প্ৰতিবাদকাৰী বৰ্তমান তাত বহি আছে তেওঁলোকে কি ক'ব?
হয় মই পোনে পোনে প্ৰতিবাদকাৰী হৈছোঁ পুনৰ যাব বিচাৰিম যিহেতু আপোনাৰ ওচৰলৈ আহিছোঁ শিক্ষামন্ত্ৰী এটা কথা আছিল যে যিসকল বিদ্যালয় প্ৰিন্সিপাল থাকে তেওঁলোকৰ নিজা স্বাৰ্থ আছে বুলি কৈছিলে এনেধৰণৰ কথা কৈছিলে কি কওঁ শিক্ষামন্ত্ৰীয়ে জানে আমাৰ আমি এইবিলাক একো নাজানো শিক্ষামন্ত্ৰী আৰু ভেকু ভাওনা তেখেতৰ দম নচলিব তেখেতে তেখেতে কি কৰে শিক্ষামন্ত্ৰী অকল দম দিয়ে থাকে আজি কিছুদিন আগত কি কৈছিলে বিজেপি নেতা এগৰাকীয়ে কৈছিলে শিক্ষামন্ত্ৰীৰ অন্তৰখন বহুত ভাল কিন্তু আমি তেখেতৰ অন্তৰখন লাষ্টৰ কি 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 পালোঁ আমাৰ বোলে আইসকলে বোলে ষ্টুডেণ্টক কি কৰিব বি দিব গতিকে আমি আজি বিচাৰ লাগে আমি আজি একো কথা নাপাম আমাকো বিচাৰ লাগে আমি ন্যায় বিচাৰিছোঁ আমাৰ কামখিনি কৰি দিব লাগে সুকলমে আপোনাক সংস্থাপন দিবই লাগিব হয় সংস্থাপন দিব লাগিব আৰু এটা কথা শিক্ষামন্ত্ৰীয়ে কৈছিল যে প্ৰিন্সিপাল হ'ব নিজৰ নিজৰ স্বাৰ্থ থাকে বুলি কৈছিলে এই ক্ষেত্ৰত আপোনালোকে ফলৰ পৰা কি ক'ব কি ক'লে প্ৰিন্সিপালৰ নিজৰ স্বাৰ্থ থাকে বুলি কৈছিলে বহুতো তেওঁৰ অভিযোগ উত্থাপন কৰিছিলে এই ক্ষেত্ৰত কি ক'ব আমি যেতিয়া স্কুলত কাম কৰিছোঁ তেতিয়া গৰম গৰম বনাইছোঁ 9টা বজাত স্কুলত গৈ ভাত দালি বনাই খাদ্যটো আমি 12টা চাৰে 12টামান বজাত গৰম ভাত খুৱাইছোঁ আজি এন জি অ' আমাৰ হাতৰ পৰা কাঢ়ি নিয়ে কি ৰাতি 3টা 4টালৈকে ভাত বনায় আকৌ এই বেলি 12টা বজাত দিয়ে এইটো ভাত দিয়া গোন্ধ ওলাই ল'ৰা ছোৱালী নাখায় যোনে খায় ধন্যবাদ থাকিল আৰু এনেদৰে দেখিব পোৱা হৈছে যে প্ৰতিবাদী কাৰ্যসূচী আৰম্ভ কৰিছে আৰু মই কৈছোঁ যে তেওঁলোকে এই মুহূৰ্তলৈকে কৈছে যে আজি মুহূৰ্তলৈকে সিদ্ধাৰ্থ ভট্টাচাৰ্য ওলাই নাহিব তেওঁলোকে লিখিত প্ৰতিবেদন দাখিল নকৰিব তেনেস্থলতে তেওঁলোকে এনেদৰে প্ৰতিবাদী কাৰ্যসূচী অৰ্থাৎ সিদ্ধাৰ্থ ভট্টাচাৰ্য যি ঘৰ সেই ঘৰ ঘেৰাও কৰিব আৰু ইয়াৰ পিছত যদি তেওঁলোকে ইয়াৰ পিছত তেওঁলোকৰ কোনো ধৰণৰ সমস্যাবোৰ সমাধান নহয় তেনে পৰিলক্ষিত তেওঁলোকে দুদিনৰ পিছতে জণ্ডা ভৱনৰ কাৰ্যসূচী বা জণ্ডা বন্ধ ভৱনৰ অনশন কাৰ্যসূচী গ্ৰহণ কৰিব বুলি ইতিমধ্যে স্পষ্ট কৰি দিছে পাপৰি কিমান সংখ্যক তাত ৰন্ধনকৰ্মী উপস্থিত আছে আৰু কিমান সংখ্যক আহিবলগীয়া আছে আৰু সময় উকলি গৈছে কিন্তু শিক্ষামন্ত্ৰীগৰাকীয়ে এতিয়া নিৰাপত্তাৰ ক্ষেত্ৰত তেওঁলোকে কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে হয় পাপৰি ক'ব লাগিব যে নিৰাপত্তাৰ ক্ষেত্ৰত ইহঁতক ইতিমধ্যে আৰক্ষী অৰ্ধসামৰিক বাহিনীৰ লোক আহি ইতিমধ্যে উপস্থিত হৈছে আৰু মই কৈছোঁ যে সিদ্ধাৰ্থ ভট্টাচাৰ্য যি মূল যি দুৱাৰ সেই দুৱাৰ বন্ধ কৰি দিছে আৰু ইতিমধ্যেই সময় বাগৰি যোৱাৰ লগে লগে ৰাইজৰ বিভিন্ন প্ৰান্তৰ পৰা যথেষ্ট সংখ্যক ৰন্ধনকৰ্মী অহা পৰিলক্ষিত হৈছে আৰু সকলোৱে এটা মত যে তেওঁলোকৰ যি চাকৰি সেই চাকৰি পুনৰ ঘূৰাই দিব লাগে আৰু ব্যক্তিগত এন জি অ'ক কি এন জি অ'ক তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী আজি গ্ৰহণ কৰিছে শিক্ষামন্ত্ৰী ঘৰ ঘেৰাও কৰিছে ৰন্ধনকৰ্মীসকলে খবৰ অব্যাহত থাকিব।